সেনাই বাটরে হিলগুটি ওই সেনাই কোনো সন্মান নকরে ওই সেনাই খোঁজে পটি উজুটি আই নিয়ে ওই সেনাই পয়সা নহলে সেনাই আজিকালি দিনতে সেনাই কোনো সন্মান নকরে ওই সেনাই কথায় পটি অপমান করে। তো এই গানটো কি কারণে গালো আপনাদের মানে ডাইরেক্ট আপনাদের দেখাই দিছো। এই আসক 800টাই মানুহে ডাউনলোড করিলে আৰু গোটেইখিনিয়ে যদি ডাউনলোড ভালকৈ কৰি যদি জানা হ'লে মই আজি 80,000 টকা একেবাৰে পালো হলে 80,000টো বহুত ডাঙৰ কথা মোৰ কাৰণে। তো আপোনালোকৰ কাৰণে কি হ'ব নাজানো, সেইবাবেহে মই ডাইৰেক্ট টপিকত লৈ কথা ক'বলৈ গৈ আছোঁ। সেইদিনাখন মই আপোনালোকক কথা এটা কৈছিলোঁ গ্ৰ' এপৰ কাৰণে, গ্ৰ' এপ এটা এপছৰ কথা কৈছিলোঁ। তো এইটোৱে হৈছে এই গ্ৰ' এপটো, ঠিক আছে। ইয়াত আপোনালোকক রেফার করলে আপনাদের 100 রুপিজ পাব বলে কৈছিলোঁ। তো প্রায় মোক এতিয়া ডাউনলোড করলে চক 826টা মানুহে ডাউনলোড করলে, এক সেকেন্ড 826টা মানুহে ডাউনলোড করলে আর ইয়াত একাউন্টটো একটিভ করব জানিলে মাত্র 16টাই, সেইবাবেহে পালো মই মাত্র এয়া 1600 টাকা। চক এই 1600 টাকা মই আজির দিনত মোর এই এপসটোর মই ইতিয়া ইনকম করল। আগতেও মই বহুত ইনকম করছো, সেইখিনি দেখা নাই, মই একাউন্টলে উইথড্র করে ললো। তো ফাইনালি এতিয়া কথাটো মেইন টপিক কব যাও যে আপোনালোকে এই সেইদিনাখন কৈছিলোঁ এই এপছটো ডাউনলোড কৰিবলৈ হ'লে আপোনালোকক লাগিব আধাৰ কাৰ্ড, পান কাৰ্ড, বেংক পাছবুকটো আপোনাৰ লাগিবই লাগিব। তো সেইবাবেহে বহুতে একাউণ্টটো মানে জাষ্ট অকল ডাউনলোড কৰিলে নহ'ব, আপোনালোকে অকল ডাউনলোড কৰি পেলাই গুচি গ'লগৈ তেনেকৈনো কোনে পইচা দিব, হয় নাই কওকচোন। তো ইয়াত ফুল ছেট আপ কৰিব লাগিব, লগতে আপোনালোকে মই যেতিয়া 100 রুপিজ পাম আপোনালোকে 100 রুপিজ পাব। আৰু যদিহে আপোনালোকে সেই গ্ৰ' এপটো যদি ট্ৰেডিং কৰে তেতিয়াহ'লে 1000 টকা ডিপজিট ট্ৰেডিং কৰে, 1000 টকা ভৰাই পেলাই তাত ডিপজিট কৰি পেলাই, তো তেতিয়াহ'লে আপোনালোকে 300 টকা এটা পাব। ভালকৈ শুনি লওক, 300 টকা এটা। আৰু ধৰি লওক আপুনি আজি আপুনি এইটো ইনষ্টল কৰিলে, একাউণ্টটো বনাই ল'লে, তাৰপাছত আপুনি কাইলৈ লগৰজনক পঠিয়ালে আৰু সি 1000 টকা দি কিনে তাত ট্ৰেডিং কৰিলে, তেতিয়া আপুনি কিমান পাব, 300 টকা। যদি আপুনিহে ধৰি লওক দিনটোত বোলে 5 জন মানুহক আপোনালোকে দিলে ৰেফাৰ কৰিলে লিংকটোত আৰু আপোনালোকে 300 টকাকৈ 5 জনক এদিনত কিমান ইনকম কৰিব পাৰিব, তো 300 টকাকৈ হ'লে আপোনাৰ এজনত হ'লে, দুজনত হ'লে 600 টকা, 4 জনত হ'লে মানে আপোনাৰ 1200 টকা, আৰু 1500 টকা আপুনি এদিনত ইনকম কৰিব। আৰু হাজিৰা কৰিব কি লাগিছে তেতিয়া, এদিনতে যদি আপুনি 5 জন মানুহক, আপোনালোকৰ মোবাইলটো 5টা থাকিবই আৰু প্ৰত্যেকৰ ঘৰততো 5টা 6টা মানুহ থাকিবই, সিহঁতৰতো আধাৰ কাৰ্ড, পান কাৰ্ড, বেংকৰ পাছবুকটো থাকিব। প্ৰথমতে ঘৰৰ পৰাই ষ্টাৰ্ট কৰক, মা দেউতা যাৰ যাৰ ঘৰত যদি 3টাই মোবাইল আছে 3টাওতো আধাৰ কাৰ্ড কাৰোবাৰ থাকিব, সেইকেইটা একটিভ কৰি লওক আপুনি মোবাইলত। সাধাৰণ আৰু এটা কথা কৈছোঁ মেইন টপিকৰ, এতিয়া 800টাই মানুহে এই অকল ডাউনলোড কৰি পেলাই গুচি গ'লগৈ, বাকী এতিয়া সিহঁতে 100 টকাটো পোৱা নাই, ভাবিছে কিয় মই পোৱা নাই, ডাউনলোড কৰাৰ লগে লগেতো পাব লাগিছিলে। তো সেইকাৰণে কৈ দিছোঁ এই ডাউনলোড কৰাসকলক কৈ দিছোঁ যে আপোনালোকে যদি এই বিষয়টোলৈ ভালকৈ জনাই নাই ছেটআপ কৰিবলৈ একাউণ্টটো, তেতিয়াহ'লে আপোনালোকে গ্ৰ' এপ বুলি ইউটিউবত চাৰ্চ কৰক আৰু কোনোবা এজন মানুহৰ পৰা ভালকৈ শিকি লওক কেনেকৈ ইয়াত ছেটআপ কৰিম, তো একাউণ্টটো ভালকৈ কৰি লওক। আৰু এনেকৈয়ে মোৰ নিচিনা এদিনত আপোনালোকে 1000 টকা ইনকম কৰিব পাৰিব, মোৰ লোভৰ কাৰণে কৰা নাই, আপোনালোকেও কিবা এটা পাওক, আপোনালোকেও কিবা এটা হওক বুলি মই এইটো মই আপোনালোকক দেখাইছোঁ, নহ'লে মোৰ দেখুওৱা কোনো কাৰণ নাছিলে। আৰু এটা কথা, মোৰ ভিডিঅ'ত ডিছক্ৰিপশ্যনত যিটো কমেণ্ট বক্সত লিংক আছে সেইটো ফালৰ পৰা আপোনালোকে গ্ৰ' এপটো ডাউনলোড কৰি ল'ব, তেতিয়াহে আপোনালোকে 100 টকা বনাচ পাব, সেইটো কথা জানি থ'ব। যাৰ তাৰপৰা কৰিলে আকৌ নাপায় আকৌ, কাৰণ এইটো অফাৰ মোৰ এপছটোত আহিছে, ঠিক আছে। সেইটো কাৰণে মোৰ ইয়াত আপোনালোকে ডাউনলোড কৰাৰ পাছতহে আপোনালোকে ইউটিউবলৈ যাব আৰু ইউটিউবত কেনেকৈ মাত্ৰ ছেটআপ কৰে, একাউণ্টটো কেনেকৈ বনায় সেইটো ভালকৈ চাই ল'ব।